নমস্কার, আজি 22 ফেব্রুয়ারি। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও খবৰ আহি পৰিছে। আজিৰ প্ৰথম খবৰ, বিজেপিৰ প্ৰতীক চিহ্ন পদুম ফুলৰ পৰা বুলডুজাৰলৈ সলনি কৰিব লাগে। শিলহাকুৰ দুখীয়া মানুহৰ ঘৰত বুলডুজাৰ চলে, কিন্তু বদৰুদ্দিন আজমলৰ ব্যৱসায়িক প্ৰতিষ্ঠানত বুলডুজাৰ চলাবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সাহস নাই। শিলহাকুৰ উচ্ছেদিত ৰাইজৰ প্ৰতিবাদ স্থলীত উপস্থিত হৈ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈৰ এই মন্তব্য। পৰৱৰ্তী খবৰ, IPL 2024ৰ পৰা বাহিৰ হ'ল মোহাম্মদ শামি। ভৰিৰ সৰু গাঁঠিত আঘাতৰ বাবে খেলিব নোৱাৰিব গুজৰাট টাইটানছৰ বলাৰ গৰাকী। আন এটা খবৰ, অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ দিন সলনি। 17 মাৰ্চৰ পৰিৱৰ্তে 18 মাৰ্চত অনুষ্ঠিত হ'ব প্ৰাৰম্ভিক পৰীক্ষা। একেদিনাই স্লেট পৰীক্ষা থকা বাবে দিন সলনি কৰিছে অসম লোকসেৱা আয়োগে। পৰৱৰ্তী খবৰ, শীঘ্ৰে আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0। বসুন্ধৰা 3.0ত চাহ জনজাতি, আদিবাসী জনজাতি, অনুসূচিত জাতি, OBC, গোৰ্খা পৰিয়ালে লাভ কৰিব মাটিৰ পত্তা। মৰাণ মটক, আহোম, চুতীয়া, কোচ, ৰাজবংশীসকললৈ ডাঙৰ খবৰ। ট্ৰাইবেল বেল্ট হ'লেও জনজাতীয় লোকে লাভ কৰিব সুৰক্ষা। কোচ, ৰাজবংশীৰ লোকসকলেও মাটিৰ পত্তা পাবৰ বাবে যোগ্য বিবেচিত হ'ব বুলি আজি এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আন এটা খবৰ, অৰুণোদয় লাভ কৰা প্ৰতিগৰাকী মহিলাক চৰকাৰে দিব 2 লাখকৈ টকা। নতুনকৈ 3 লাখ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনি। অৰুণোদয় আঁচনিক লৈ এক ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি কিছু সময় পূৰ্বে অৰুণোদয় আঁচনি সন্দৰ্ভত মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী শৰ্মাই কৈছে, অৰুণোদয় লাভ কৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব 2 লাখকৈ চৰকাৰী সাহায্য, নতুনকৈ 3 লাখ মহিলাই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব। পৰৱৰ্তী খবৰ, এটা সময়ত কংগ্ৰেছ দলটোত কেৱল মিয়া লোকেই থাকিব। এফালে হ'ব কিলঞ্জীয়া অসমীয়া আৰু আনফালে থাকিব মিয়া। কংগ্ৰেছ দলক তীব্ৰ কটাক্ষ কৰি এই মন্তব্য কৰিছে বিজেপিৰ সাংসদ পবিত্ৰ মাৰ্গেৰিটাই। আন এটা খবৰ, বিজেপিত যোগদান কৰি আছুৰ প্ৰাক্তন সভাপতি শংকৰ প্ৰসাদ ৰায়ৰ মন্তব্য। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যুগ পুৰুষ, তেনেকুৱা মানুহ পাবলৈ আৰু বহু বছৰ অপেক্ষা কৰিব লাগিব। বিজেপিত যোগদান কৰি আছুৰ প্ৰাক্তন সভাপতি শংকৰ প্ৰসাদ ৰায়ে এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰশংসা কৰিছে। পৰৱৰ্তী খবৰ, গৰুখুটিৰ প্ৰকল্পক লৈ পুনৰ সৰব হৈ পৰিছে বিধায়ক অখিল গগৈ। অখিল গগৈয়ে কৈছে, মই গৰুখুটিত যামেই, ৰাইজৰ টকা খৰচ কৰা হৈছে গৰুখুটিত, উত্তৰ দিব লগা হ'ব বুলি বুধবাৰে বিধানসভাৰ পৰা পলাই দিছে বিধায়ক পদ্ম হাজৰিকাই। পদ্ম হাজৰিকাক উভতি ধৰিলে অখিল গগৈয়ে। বিধানসভাত উন্মোচন হৈছিল গৰুখুটিৰ উন্নয়নৰ ফোপোলাস্বৰূপ। 15টা বিৰোধী ৰাজনৈতিক দল এতিয়াও একত্ৰিত হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ আহ্বান বিধায়কগৰাকীৰ। 2024ত বিজেপিক পৰাভূত কৰিবলৈ একেলগে যুঁজ দিব লাগিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে পুনৰ সৰব হৈ এই মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে। আন এটা খবৰ, জম্মু কাশ্মীৰত ভয়াৱহ হিমস্খলন। এজন বিদেশী পৰ্যটকৰ মৃত্যু হোৱাৰ লগতে আন এজন সন্ধানহীন হৈ আছে। জম্মু কাশ্মীৰৰ গুলমাৰ্গ আজি ভয়াৱহ হিমস্খলনৰ সৃষ্টি হৈছে। এই হিমস্খলনৰ ফলত এজন বিদেশী পৰ্যটকৰ মৃত্যু হৈছে। আনহাতে এজন বিদেশী পৰ্যটক এতিয়াও সন্ধানহীন হৈ আছে বুলি জানিব পৰা গৈছে। আন এটা খবৰ, চামগুৰিত অংগনবাড়ী কৰ্মী সহায়িকাৰ ক্ষোভ। অংগনবাড়ী কৰ্মী সহায়িকাৰ মাজত পুনৰ ক্ষোভৰ উদগিৰণ। চামগুৰি স্থিত বাজিয়াগাঁও সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ কাৰ্যালয়ত শতাধিক অংগনবাড়ী কৰ্মী সহায়িকাই চৰকাৰৰ বিৰুদ্ধে প্ৰদৰ্শন কৰিলে বিক্ষোভ। কৰ্মী সহায়িকাসকলৰ দীৰ্ঘদিনীয়া দাবীসমূহৰ প্ৰতি চৰকাৰ তথা সংশ্লিষ্ট সমাজ কল্যাণ বিভাগৰ মন্ত্ৰীগৰাকীয়ে অনীহা কৰাৰ অভিযোগ। শেহতীয়াকৈ তেওঁলোকৰ দাবীসমূহ বাজেটতো অন্তৰ্ভুক্ত নোহোৱা কেন্দ্ৰ কৰি মন্ত্ৰী অজন্তা নেওগক প্ৰৱেশ কৰাৰ বিৰুদ্ধেও চৰম অসন্তুষ্টি প্ৰকাশ কৰিছে। পৰৱৰ্তী খবৰ, পাকিস্তানত গঠন হ'বলৈ গৈ আছে মিত্ৰজোঁট চৰকাৰ। হ'ব ক্ষমতাৰ বাক বতৰা, কোনে কাৰ সতে গঢ়িব চৰকাৰ। পাকিস্তান তেহৰিক ইনচাফ অৰ্থাৎ প্ৰাক্তন ক্ৰিকেটাৰ, প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ দলে এতিয়া জয়ী হ'ব নোৱাৰিব।
ইয়াৰ উপৰিও শাহবাজ প্ৰধানমন্ত্ৰী আৰু আসিফ জারদারি ৰাষ্ট্ৰপতি হ'ব বুলি খবৰ পোৱা গৈছে শাহবাজৰ দলে তাত ৰাষ্ট্ৰপতি পদৰ বাবে আসিফ জারদারি সমৰ্থন কৰিছিল ঠিক যেনেকৈ বিলাল শাহবাজক প্ৰধানমন্ত্ৰীয়ে মানি লৈছিল কাখতে বহি থকা শাহবাজে এই কথাত সন্মতি দিলে ভৱিষ্যতৰ প্ৰধানমন্ত্ৰীয়ে দাবী কৰিছিল যে ইমৰানৰ পিটিআই আৰু সুন্নি ইত্তহাত কাউন্সিলে প্ৰয়োজনীয় সংখ্যাত উপনীত হ'ব নোৱাৰিলে যদিও তেওঁলোকে লাভ কৰিলে 8 ফেব্ৰুৱাৰীত পাকিস্তানত এই নিৰ্বাচনৰ ফলাফল প্ৰকাশ কৰা হৈছিল দেখা গৈছে যে পিএমএলএনএ 75খন আসন পিপিপিএ 54খন আসন লাভ কৰিছিল আৰু সকলো পিছপৰি ৰৈ গ'ল ইমৰানৰ দল ইমৰানৰ দল পিটিআইৰ সমৰ্থিত নিৰ্দলীয় প্ৰাৰ্থীৰ হাতত মুঠ 93খন আসন লাভ কৰে ইমৰান খানৰ দলৰ সমৰ্থিত প্ৰাৰ্থীয়ে ফলত কোনো দলে অকলে চৰকাৰ গঠন কৰিব পৰা অৱস্থাত নাছিল কিন্তু মঙ্গলবাৰে নিশা স্পষ্ট হৈ পৰিল যে পিপিপি আৰু পিএমএলএনএ মিত্ৰতাৰে পাকিস্তানত চৰকাৰ গঠন কৰিবলৈ উলাইছে এটা খবৰ দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজৰিৱালক ইডিৰ সমন 26 ফেব্ৰুৱাৰীত হাজিৰ হোৱা নিৰ্দেশনা দিল্লীৰ মুখ্যমন্ত্রী গৰাকীক দিল্লীৰ আপকাৰী কেলেংকাৰী সন্দৰ্ভত ইডিৰ সপ্তমখন সমন কেজৰিৱালক পৰৱৰ্তী খবৰ গৰুকুটি প্ৰকল্পক লৈ এক মন্তব্য কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই গৰুকুটি প্ৰকল্পই অসমীয়াৰ স্বাভিমানক সমৃদ্ধিৰ বাট দেখুৱাইছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী শর্মাই বুধবাৰে বিধানসভাত গৰুকুটি প্ৰকল্পক লৈ বিতৰ্কৰ পাছতে মুখ্যমন্ত্রীৰ বিশেষ ফেচবুক পোষ্ট এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো হিমন্ত বিশ্ব শর্মাই ফেচবুক পোষ্টৰ জৰিয়তে কি কৈছে গৰুকুটি প্ৰকল্পক লৈ মুখ্যমন্ত্রী শর্মাই কৈছে গৰুকুটি প্ৰকল্পই কেৱল যে আৰ্থিকভাৱে লাভান্বিত কৰিছে তেনে নহয় ই অসমীয়াৰ অন্তৰ্নিহিত স্বাভিমানক সমৃদ্ধিৰ বাট দেখুৱাইছে বেদখলৰ পৰা ভূমি পুনৰুদ্ধাৰৰ প্ৰসংগই স্বকীয়ভাৱেই বহু কথা উপস্থাপন কৰে পদ্ম হাজৰিকাই এই গৰুকুটি প্ৰকল্পৰ বাবে দৃষ্টান্তমূলক নিষ্ঠা প্ৰদৰ্শন কৰিছে দীৰ্ঘম্যাদী আৰ্থিক লাভালাভ নিশ্চিতভাৱে বাস্তৱায়িত কৰা হ'ব যদিও আমি অসমীয়া জনসাধারণের গৌরব আর প্রতিপত্তি রক্ষার প্রতিশ্রুতিত অটল হয়ে আসু আর্থিক বিবেচনাতকৈ জাতির মঙ্গলক আমি সদায় অগ্রাধিকার প্রদান করেছি বলে মন্তব্য করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই পরবর্তী খবর কাটাতারর বেড় পার হয়ে বাংলাদেশলৈ গরু চালানোর চেষ্টা বিএসএফর গুলিত প্রাণ গল শাহিনুর ইসলাম নামের এজন যুবকর পরবর্তী খবর কংগ্রেস দলের ভবিষ্যৎ অন্ধকার কংগ্রেস দলটো অগ্নিকুণ্ডত পরিণত হয়েছে সে কংগ্রেসের ওসরত থাকবলে কোনেও ইচ্ছা করা নাই আর শীঘ্রই এজন সাংসদও বিজেপিত যোগদান করব বলে মন্তব্য করেছে বিজেপির বিধায়কগুলো আন এটা খবর পুলওয়ামাত মোদীর ভূমিকাক লৈ প্রশ্ন করা প্রাক্তন রাজ্যপাল সত্যপাল মালিকর ঘরত সিবিআই তালাচী যোৱা বছৰ পুলওয়ামা কাণ্ডক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লক্ষ্য কৰি লোৱাৰ পিছতহে তেওঁ চিবিআইৰ জাননী লাভ কৰিছিল মোদীৰ কাৰ্যকালতে জম্মু কাশ্মীৰকে ধৰি কেইবাখনো ৰাজ্যৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰা সত্যপাল মালিকৰ ঘৰত এইবাৰ কেন্দ্ৰীয় সংস্থা চিবিআইয়ে তালাচী অভিযান আৰম্ভ কৰিছে